গৃহবন্ধনী কিয় কৰিব লাগে বুলি ক'লে গৃহবন্ধনী আচলতে কৰিব লাগে যদিহে ওচৰত যিখন ঘৰ ঠাই থাকিব সেই মানুহজনৰ চাৰিও চাইডে যদি সত্ৰ থাকে কেতিয়াবা সত্ৰয়ো তন্তমন্ত কৰিব পাৰে বা বেয়া বস্তু পঠাব পাৰে বা ঠাইখিনিৰ কাষতে যদি আমি যিটো বেয়া বস্তু বা ভূত ভূত বুলিয়ে কওঁ বা পেট বুলিয়ে কওঁ বা যি আত্মা বুলিয়ে কওঁ যিয়ে নকওঁ কিছুমান ইয়াত নিগেটিভ শক্তি ওচৰত থাকে সেই নিগেটিভ শক্তিটোক বান্ধটোত মানে আহিব নোৱাৰাকেহে আমি বান্ধনি কৰিব লাগে এনে ঘৰ সাধাৰণতে বান্ধাৰ কোনো প্ৰয়োজন নাথাকে যদিহে তেনেকুৱা হেৰি নহয় যদি অপশক্তি ওচৰত থাকে শত্ৰু থাকে তেতিয়াহ'লে ঘৰ বান্ধাটো মানে শুভদায়ক কাৰণ কেতিয়া আপোনাক অপশক্তিয়ে গৃহত প্ৰৱেশ কৰিব কেতিয়া আপোনাক সতটোৱে অপশক্তি পঠাই দিব সেইটো আপুনি নিৰ্দিষ্ট মানে আপুনি এইটো নাজানিব গতিকে ঘৰখন বান্ধি থ'লে তেনেকুৱা পৰা অপশক্তিৰ পৰা মুক্তি পোৱাৰ এটা সম্ভাৱনা থাকে